বিধায়কৰ মূৰৰ ওপৰত হ'ব হেলিপেড অৰ্থাৎ দিশপুৰত নিৰ্মাণ হ'বলগীয়া দুটাকৈ বিলাসবহুল অট্টালিকাত থাকিব হেলিপেডৰ ব্যৱস্থা অলপতে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে উল্লেখ কৰা মতে দিশপুৰৰ এই স্থানতে নিৰ্মাণ হ'বলগীয়া 15 মহলীয়া দুটাকৈ অট্টালিকাত থাকিব হেলিপেডৰ ব্যৱস্থা কিন্তু এই হেলিপেডৰ ব্যৱস্থা থকাটো কিমান যুক্তিসংগত বা কিমান দূৰ সমীচীন দিশপুৰৰ এই 4 বিঘা ভূমিত নিৰ্মাণ হ'বলগীয়া দুটাকৈ 15 মহলীয়া অট্টালিকাৰ এটাত থাকিব 60টাকৈ আবাসগৃহ ৰাজকোষৰ ধন ব্যয় কৰি বিধায়কৰ বাবে নিৰ্মাণ কৰিবলগীয়া এই নতুন অট্টালিকাৰ ওপৰত হেলিপেডৰ প্ৰয়োজনীয়তা কিয় প্ৰশ্ন বিৰোধীৰ হেলিপেডটো অপ্ৰয়োজনীয় বুলিয়ে ময়ো ভাবোঁ হেলিপেডটো কিন্তু যদিহে মই এতিয়া কিছুমান ক্ষেত্ৰত মতামত দিয়া অসুবিধা অসমৰ মুখ্যমন্ত্ৰীয়ে এহাতেদি কয় যে আমি অসমৰ পৰা আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট ডিষ্টাৰ্ব এৰিয়া এক্ট এইবিলাক উঠাই দিম ইয়াৰ অৰ্থ হ'ল যে অসমত শান্তিৰ পৰিৱেশ বিৰাজ কৰিছে আৰু এনেকুৱা ধৰণৰ কিছুমান প্লেনিং কৰে পুলিচ বিভাগে যে কোনোবা ভি আই পিক যদি ৰেস্কিউ কৰিব লগা হয় তেখেতৰ ঘৰৰ ওচৰতে হেলিপেড লাগে এতিয়া যদিহে অসম পুলিচে অসম বিধানসভা কৰ্তৃপক্ষক গোপনে পৰামৰ্শ দিছে অসম চৰকাৰে এই বিষয়ে মই জ্ঞাত নহয় যে আপোনালোকৰ এখন মুখ্যমন্ত্ৰীয়ে কেতিয়াবা ইয়াৰ পৰা তাৎক্ষণিকভাৱে ক'বলৈ পলায়ন কৰিবলৈ এখন হেলিপেড লাগে তেনেকুৱা যদি হৈছে আৰু নহ'লে এইটো অপ্ৰয়োজনীয়